সম্মানিত সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি মালিগাৰ কামাখ্যা মন্দিৰৰ সমীপত বন্যহস্তীৰ উপদ্ৰৱ মেখেলা উজোৱা পথত নিশা উপদ্ৰৱ চলাই লণ্ড বন্ধ কৰিলে দুজন লোকৰ বাসগৃহ বন্যহস্তীৰ উপদ্ৰৱত ভয় শংকা দিন কটাইছে স্থানীয় বাসিন্দাই বন্যহস্তীক বিচাৰি অভিযান অব্যাহত বন বিভাগৰ ঘন জংঘলত সোমাই যোৱাৰ ফলত এই পৰ্যন্ত বিচাৰি উলিয়াব পৰা নাই সন্ত্ৰাসৰ সৃষ্টি কৰা হাতীটো হাতীটোৰ মুক্ত বিচৰণৰ বাবে এতিয়া ভয় শংকাত আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ ঠিং আৰক্ষী থানাত আজি বিয়লি মোতায়েন কৰিব বৃহৎ নিৰাপত্তাৰক্ষী দল ৰাইজক ভীতিগ্ৰস্ত হোৱাৰ পৰা বিৰত থাকিবলৈকো আহ্বান নগাঁও আৰক্ষী অধীক্ষকৰ উৰাবাতৰি বিয়পা চক্ৰৰ বিৰুদ্ধেও ব্যৱস্থা ল'ব আৰক্ষী ইতিমধ্যে দুজন সন্দেহযুক্ত ব্যক্তিক ৰাইজৰ সহযোগত আৰক্ষী আটক কৰাৰ কথাও জনালে আৰক্ষী অধীক্ষকে জল জীৱন মিছনৰ অধীনত প্ৰতিটো ঘৰতে বিশুদ্ধ খোৱা পানী দিয়াৰ কথা যদিও ইয়াৰ বিপৰীতে এতিয়াও বঞ্চিত হৈ আছে কাছাৰ জিলাৰ কালাইনৰ পাইকান দিগৰ খাল গাঁৱৰ ৰাইজ অতি সোনকালে পানী যোগান প্ৰকল্পটো আৰম্ভ কৰিবলৈ অনুৰোধ গাঁওবাসীয়ে কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য এম সিন্ধিয়াৰ হোটেল ৰেডিশ্যন ৰোড সংবাদমেল কেন্দ্ৰীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা বাজেটক লৈ সংবাদমেল মন্ত্ৰীগৰাকী সংবাদমেলত উপস্থিত থাকে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা জয়ন্তমল্ল বৰুৱা অশোক সিংহাল কেন্দ্ৰীয় চৰকাৰৰ তৃতীয় কাৰ্যকালৰ প্ৰথমখন বাজেট সন্দৰ্ভত সিন্ধিয়াই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য দাঙি ধৰে বিগত দহ বছৰে দেশে মোদীৰ নেতৃত্বত বিকাশ আৰু উন্নয়নৰ দিশে আগুৱাবলৈ সক্ষম হোৱাৰ লগতে বিগত পঞ্চাছ বছৰ ইতিহাসত তৃতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰিবলৈ সক্ষম মোদী চৰকাৰ বুলি তেওঁ সংবাদমেলত উল্লেখ কৰে শুকুৰবাৰে চাপৰত উপস্থিত হৈ ৰাজ্যপাল গোলাপচন্দ কাটাৰীয়া উদ্বোধন কৰে শৰৎচন্দ্ৰ সিংহ কৃষি মহাবিদ্যালয়ৰ এটা নৱনিৰ্মিত প্ৰেক্ষাগৃহ প্ৰথমে কৃষি বিজ্ঞান কেন্দ্ৰত পৰিদৰ্শন কৰে লগতে কৃষি মহাবিদ্যালয় প্ৰেক্ষাগৃহত ছাত্ৰ ছাত্ৰীৰ আগত বহু মূল্যৱান বক্তব্য প্ৰদান কৰে বিলাসীপাৰা এ পি ডি চিলৰ অনিয়মীয়া বিদ্যুৎ যোগানক লৈ চিৰাকোটাত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু ৰাইজৰ প্ৰতিবাদ এ পি ডি চিলৰ বিষয়া কৰ্মচাৰী মইমতালীৰ বাবে সৰ্বসাধাৰণ ৰাইজে জীয়াটো ভোগাৰো অভিযোগ বিদ্যুতৰ সমস্যা শীঘ্ৰে সমাধান কৰিবলৈ প্ৰতিবাদকাৰীসকলে দাবী জনায় ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বিৰুদ্ধে দেৰগাঁও থানাত এজাহাৰ দাখিল দেৰগাঁৱৰ এগৰাকী ছাত্ৰীৰ পিতৃয়ে দাখিল কৰিলে এজাহাৰ ছাত্ৰীগৰাকী দেৰগাঁও কমলদুৱাৰা মহাবিদ্যালয়ত অধ্যয়নৰত ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বিৰুদ্ধে বেগ থকাৰ বিষয়ত ফলাফলত বিসংগতিৰ অভিযোগ ঢিংকাণ্ডক লৈ আজিও উত্তাল ঢিং দুৰ্বৃত্তৰ বিৰুদ্ধে ওলাই আহিছে সকলো ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে ঢিঙৰ স্প্ৰে গেঙৰ মাষ্টাৰ মাইণ্ডক গ্ৰেপ্তাৰ মুকছিদুল ইছলাম নামৰ লম্পটো ঢিং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে মুকছিদুলক গ্ৰেপ্তাৰ আন তিনিটা লম্পট দুদিনীয়া কাৰ্যসূচীৰে নতুন দিল্লীত আজিৰে পৰা নীতি আয়োগৰ বৈঠক নীতি আয়োগৰ বৈঠকত অংশগ্ৰহণ কৰিবলৈ দিল্লীত উপস্থিত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ইণ্ডিয়া এলায়েন্সে বৈঠক বয়কট কৰাৰ বিপৰীতে মমতা বেনাৰ্জীয়ে অংশগ্ৰহণ কৰিব এই বৈঠকত মেঘালয় বহিৰাজ্যৰ বাহন প্ৰৱেশত বাধা দিয়াত মেঘালয় পৰ্যটন উদ্যোগত বৃহৎ লোকচান খাচী টেক্সি চালক সন্থাৰ প্ৰতিবাদৰ বাবে শুকুৰবাৰে 30% হোটেলৰ বুকিং বাতিল কৰা হয় আজিও 50% বুকিং বাতিলৰ সম্ভাৱনা অসমৰ পৰ্যটকসকলক মেঘালয়ত হাৰাশাস্তি কৰাৰ অভিযোগ ৰাজপথত ছেটেলাইট পদ্ধতিৰে সংগ্ৰহ কৰা হ'ব টোল কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ এই ঘোষণা টোলগেটৰ বাবে ৰাজপথত সৃষ্টি হোৱা যানজঁটৰ বাবে এই নতুন পদক্ষেপ গ্ৰহণ কৰা হৈছে ৰাজপথসমূহৰ পৰা উঠি যাব টোলগেটসমূহ দুমাহৰ ভিতৰত কাৰ্যকৰী হ'ব টোল সংগ্ৰহৰ ছেটেলাইট পদ্ধতি দিছপুৰ আৰক্ষী জেলত বিয়াৰ প্ৰলোভনেৰে যুৱতীক শাৰীৰিক মানসিক নিৰ্যাতন চলোৱা অভিযুক্ত প্ৰেমিক ধূপ্ৰজ্যোতি কলিতা প্ৰেমিকাৰ গোপন ফটো ভাইৰেল কৰাৰ ভাবুকিৰে নিজেও চলাইছিল প্ৰেমিকা অত্যাচাৰ ন্যায় বিচাৰি যুৱতীগৰাকীয়ে প্ৰেমিকৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল দিছপুৰ আৰক্ষী থানাত চামগুৰিত আৰক্ষী জেলত ধৃত ড্ৰাগছ ব্যৱসায়ী চামগুৰিৰ ভগামূৰৰ পৰা ড্ৰাগছসহ আটক হৈছে মনিৰুল হক নামৰ ড্ৰাগছ ব্যৱসায়ীটো খাটোৱাল আৰক্ষী আৰু চামগুৰি আৰক্ষীৰ যুটীয়া অভিযানত জব্দ হৈছে 24 গ্ৰাম হেৰইন অধিক তথ্যৰ বাবে আৰক্ষীৰ জেৰা অব্যাহত ড্ৰাগছ ব্যৱসায়ীটোক গোৱালপাৰা অসামৰিক চিকিৎসালয়ৰ প্ৰসূতি কক্ষত বিদ্যুৎ নথকাত হাহাকাৰ অৱস্থা প্ৰায় দুঘণ্টা অন্ধকাৰ হৈ থাকিল চৰকাৰী চিকিৎসালয়খনৰ প্ৰসূতি কক্ষ যাৰ ফলত প্ৰচণ্ড প্ৰসূতি আৰু নৱজাতকসকলৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয় বিদ্যুৎ গ'লে চিকিৎসালয়খনৰ অন্য কক্ষত জেনেৰেটৰ সুবিধা আছে কিন্তু চিকিৎসালয়খনৰ প্ৰসূতি কক্ষত জেনেৰেটৰৰ কানেকশ্যনো নাই যাৰ ফলত প্ৰচণ্ড গৰমত এতিয়া জীয়াটো ভুগিবলগীয়া হৈছে প্ৰসূতিসকলে বিতৰ্কিত নীট ইউ জি সংশোধিত পৰীক্ষাৰ চূড়ান্ত ফলাফল ঘোষণা পূৰ্বৰ 61গৰাকী প্ৰাৰ্থীৰ পৰিৱৰ্তে 17গৰাকী প্ৰাৰ্থীয়েহে শীৰ্ষস্থান লাভ কৰিবলৈ সক্ষম হ'ল ইয়াৰ উপৰি পৰিৱৰ্তন হ'ল হাজাৰ হাজাৰ শিক্ষাৰ্থীৰ স্থান নতুন ফলাফলত 44জন শিক্ষাৰ্থী হেৰুৱালে শীৰ্ষস্থান যোৰহাটৰ নাচনী চুকত বন কৰা কিশোৰীৰ ৰহস্যজনক মৃত্যুৰ ঘটনাত ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে অভিযুক্ত দম্পতি শুকুৰবাৰে আদালতে জেললৈ প্ৰেৰণ কৰিলে ত্ৰিনয়ন বৰা আৰু তেওঁৰ পত্নী বন্দনা বৰাক শ্ৰম আইন ভংগ কৰি ঘৰুৱা কামত কিশোৰীগৰাকীক ব্যৱহাৰ কৰা সন্দৰ্ভত আৰক্ষীয়ে অভিযুক্ত দম্পতীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে উল্লেখযোগ্য যে চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হৈছিল কিশোৰীগৰাকীৰ মৃতদেহ প্ৰাথমিক তথ্য অনুসৰি কিশোৰীগৰাকী আত্মহনন কৰা বুলিয়েই ধাৰণা কৰা হৈছে যদিও ফৰেনচিকৰ প্ৰতিবেদনলৈ অপেক্ষা কৰিছে আৰক্ষীয়ে এই সন্দৰ্ভত যোৰহাটৰ শ্ৰম বিভাগৰ তৰফৰ পৰা থানাত এজাহাৰ দাখিল কৰা হৈছে
পাঁচ সমষ্টিৰ উপনিৰ্বাচনক লৈ ব্যাপক তৎপৰ ৰাজ্যিক বিজেপি। বঙাইগাঁও, অগপ, কোকৰাঝাৰ ইউপিপিএলক এৰি দিয়াৰ বিপৰীতে আন তিনি সমষ্টিত বিজেপিয়ে নিজাববীয়াকৈ প্ৰাৰ্থী দিব বুলি ঘোষণা কৰিছে সভাপতি ভৱেশ কলিতাই। উপনিৰ্বাচনৰ লগতে দলীয় সাংগঠনিক ভেটি শক্তিশালী কৰা সন্দৰ্ভত আলোচনাৰ বাবে 4 আগষ্টত অনুষ্ঠিত হ'ব ৰাজ্যিক বিজেপিৰ বৰ্ধিত কাৰ্যনিৰ্বাহক। কাৰ্যনিৰ্বাহকত উপস্থিত থাকিব জ্যেষ্ঠ নেতা তথা কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু। ইফালে 5টা সমষ্টিৰ উপনিৰ্বাচনৰ দায়িত্ব অৰ্পণ কৰা হৈছে 5জনকৈ মন্ত্ৰী। বিহালীৰ দায়িত্বত মন্ত্ৰী পীয়ুষ হাজৰিকা, সামগুৰীত মন্ত্ৰী বিমল বৰা, ছিডলীত অশোক সিংহাল, ধলাইত জয়ন্ত মল্ল বৰুৱা আৰু বঙাইগাঁৱত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসক দিয়া হৈছে দায়িত্ব। ৰাইজৰ দলত যোগদান 2 প্ৰাক্তন বিজেপি নেতা। ৰাইজৰ দলত যোগ দিলে প্ৰাক্তন বিজেপি নেতা ভৱেন মোহন আৰু যুধিষ্ঠিৰ গগৈ। অখিল গগৈৰ উপস্থিতিত মাছকোৱা সাংস্কৃতিক প্ৰকল্পত অনুষ্ঠিত হয় ৰাইজৰ দলৰ বৃহৎ যোগদান কাৰ্যসূচী। বিজেপি অগপকে ধৰি অন্য দলৰ প্ৰায় 2 শতাধিক নেতাকৰ্মীয়ে যোগ দিলে ৰাইজৰ দলত। ৰাইজৰ দলত যোগদান শিৱসাগৰ জিলা বিজেপিৰ প্ৰাক্তন সভাপতি ভৱেন মোহন, শদিয়া জিলা বিজেপিৰ প্ৰাক্তন সভাপতি যুধিষ্ঠিৰ গগৈ, বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য গোপাল কাকতি, বিজেপি যুৱ মৰ্চাৰ শিৱসাগৰ জিলাৰ প্ৰাক্তন সভাপতি প্ৰমোদ গগৈ, আন্তঃৰাষ্ট্ৰীয় খেলুৱৈ মাধৱজ্যোতি দেউৰীকে ধৰি কেইবাগৰাকী ব্যক্তি। যোৰহাটৰ গৱেষণা প্ৰতিষ্ঠান নৰ্থ ইষ্ট ইনষ্টিটিউট অফ ছায়েন্স এণ্ড টেকনলজিত CBIৰ অভিযান। 15জনীয়া CBIৰ এটা দলে অভিযান চলাইছে দেশৰ আগশাৰী গৱেষণা প্ৰতিষ্ঠানখনত। বিত্তীয় অনিয়মৰ অভিযোগত তদন্ত অব্যাহত বুলি প্ৰাথমিক তথ্য প্ৰকাশ। তিনিচুকীয়া ডুমডুমা চোৰাং কাঠভৰ্তি 2খন বাহন জব্দ কৰা হৈছে। অৰুণাচল প্ৰদেশৰ বিভিন্ন স্থানৰ পৰা চোৰাংকৈ অনা হৈছিল কাঠসমূহ। চোৰাং কাঠৰ সৰবৰাহৰ ক্ষেত্ৰত ডুমডুমা বন সংমণ্ডলৰ ভূমিকাক লৈ সন্দেহ প্ৰকাশ। AJYCPৰ চোৰাং কাঠৰ বাহন আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হোৱাৰ বিপৰীতে বন বিভাগ কিয় এনেবোৰ বাহন জব্দ কৰিবলৈ সক্ষম হোৱা নাই সেইবুলি প্ৰশ্ন উত্থাপন কৰে AJYCPয়ে। টিংখাঙৰ ঔগুৰিত 52নং ৰাষ্ট্ৰীয় ঘাইপথত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা। বলেৰ' বাহন আৰু ৱেগেনাৰৰ মাজত সংঘৰ্ষ। দুৰ্ঘটনাত পুৰুষ মহিলাসহ 5জন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। আহত আটাইকেইজনক ততাতৈয়াকৈ লেঙেৰী আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আহত আটাইকেইজন যাত্ৰী লখিমপুৰৰ বুলি জানিব পৰা গৈছে। ওদালগুৰি জিলাত ব্যাপক হাৰত বৃদ্ধি পাইছে জাপানীজ এনকেফেলাইটিছ ৰোগৰ। এতিয়ালৈকে জিলাখনত মুঠ শিশুসহ 10জন লোক আক্ৰান্ত হৈছে। ইতিমধ্যে এজনৰ মৃত্যু হৈছে, বাকীকেইজন GMCHত ভৰ্তি হৈ আছে। ইয়াৰ উপৰি মেলেৰিয়া আৰু ডেংগু জ্বৰতো আক্ৰান্ত হৈছে বহু লোক। স্বাস্থ্য বিভাগৰ তৰফৰ পৰা জিলাখনৰ কেইবাটাও স্থানত আঁঠুৱা ঔষধীকৰণ কৰা হৈছে যদিও সেয়া পৰ্যাপ্ত নহয়। ইফালে চৰকাৰীভাৱে কোনো ধৰণৰ ঔষধযুক্ত আঁঠুৱা বিতৰণ কৰা হোৱা নাই। আজি 6দিনীয়া সন্ধানহীন বিশিষ্ট সংগীতজ্ঞ ৰমেন বৰুৱা, ব্ৰহ্মপুত্ৰ তেই ৰমেন বৰুৱা সন্ধানহীন বুলি পৰোক্ষভাৱে ক'লে স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়ে। ৰমেন বৰুৱাই ব্ৰহ্মপুত্ৰলৈ নামি যোৱাৰ প্ৰমাণ আছে কিন্তু উভতি অহাৰ প্ৰমাণ নাই। নদীলৈ গৈ উভতি নহাটো নিয়তিৰ পৰিহাস বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে। কোকৰাঝাৰৰ লোমহৰ্ষক ডাবল মাৰ্ডাৰৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে। পশ্চিমবংগত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰা হৈছে হত্যাকাৰী মানৱ সাহাক। বৃহস্পতিবাৰে শাহুৱেক আৰু জেহাহুৱেকক দাৰে ঘপিয়াই হত্যা কৰিছিল মানৱে। পশ্চিমবংগৰ পৰা কোকৰাঝাৰলৈ অনা হৈছে হত্যাকাৰী মানৱ সাহাক। মুখ্যমন্ত্ৰীৰ কঠোৰ সকিয়নিৰ পিছতো চৰকাৰী কাৰ্যালয়ত অব্যাহত আছে ধনৰ লেনদেন। কাছাৰৰ কাটিগড়া সহকাৰী খণ্ড বিষয়াৰ কাৰ্যালয়ত মুকলিকৈ ধনৰ লেনদেন। ছচিয়েল মিডিয়াত ভাইৰেল মণ্ডলে উৎকোচ লোৱাৰ ভিডিঅ'। ভাৰতমালা প্ৰকল্পৰ নামজাৰীৰ বাবে উৎকোচ লোৱাৰ অভিযোগ। কাছাৰৰ 3 অস্ত্ৰধাৰীৰ মৃত্যুৰ তদন্ত বিচাৰি গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ পৰিয়ালৰ। 3 যুৱকৰ মৃত্যুত 1 কোটি টকাৰ ক্ষতিপূৰণৰ দাবী মাৰ জনগোষ্ঠীৰ। মুখ্যমন্ত্ৰীলৈও তদন্তক লৈ স্মাৰকপত্ৰ। তদন্ত প্ৰক্ৰিয়া সম্পূৰ্ণ নোহোৱালৈকে মৃতদেহ চমজি নোলোৱাৰ হুংকাৰ পৰিয়ালৰ। কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ নতুন কাৰ্যবাহী পাৰিষদ নিযুক্তি। জীৱেশ ৰায়ক কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ নতুন কাৰ্যবাহী পাৰিষদ নিযুক্তি। গকুল ৰায়ৰ পদত্যাগৰ পিছতে জীৱেশ ৰায়ক দায়িত্ব বাধ্যতামূলকভাৱে পদত্যাগ কৰিবলগীয়া হৈছিল গকুল ৰায়। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে গকুল ৰায়ে পদত্যাগ কৰিছিল। কলিয়াবৰৰ বৰকুলিত ভয়ংকৰ পথ দুৰ্ঘটনা। ই ৰিক্সা আৰু ডাষ্টাৰ বাহনৰ মাজত সংঘৰ্ষ। তীব্ৰবেগী ডাষ্টাৰ বাহনৰ খুন্দাত পথৰ পৰা দক হাৱৈত বাগৰি পৰে ই ৰিক্সা বাহন। দুৰ্ঘটনাত আহত ই ৰিক্সা বাহনৰ 4গৰাকী আৰোহী। আহত লোকসকলক কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। উৎকট গৰমৰ মাজতে কলৰ ভূৰ চলাবলৈ গৈ 10 বছৰীয়া কিশোৰৰ সলিল সমাধি। বঙাইগাঁৱৰ বৈতামাৰী ঢাকনাবাৰীত এই ঘটনা সংঘটিত হৈছে। দুই বন্ধুৰ সৈতে কলৰ ভূৰ চলাবলৈ গৈছিল 10 বছৰীয়া কিশোৰটিয়ে। কিশোৰজনৰ মৃত্যুত অঞ্চলজুৰি ফুকৰ ছাঁ। কাজিৰঙাৰ বান কমিলেও দুৰ্দশা কমা নাই যুৱকুলৰ। বানাক্ৰান্ত বন্যপ্ৰাণী এতিয়াও আশ্ৰয় লৈ আছে কাৰ্বি আংলং পাহাৰত। কাজিৰঙাৰ পৰা ওলাই অহা বৰডেকা অঞ্চলৰ পাথৰ পাহাৰত এটা গঁড়ক সুৰক্ষা দিয়াই ব্যস্ত এতিয়া বন বিভাগৰ লগতে আৰক্ষী। প্ৰায় 15 দিন ধৰি দাঁতিকাষৰীয়া অঞ্চলত আশ্ৰয় লৈ থকা গঁড়টোক লৈ চিন্তিত হৈ পৰিছে বন বিভাগ। কেইবাবছৰ পূৰ্বে এই স্থানতে বানৰ সময়ত গঁড় হত্যাৰ ঘটনা সংঘটিত হৈছিলে। সেয়েহে এতিয়া স্থানীয় ৰাইজৰ সহযোগত দিনে নিশাই পাহাৰ বগাই সুৰক্ষা দিয়া হৈছে গঁড়টোক। আজি ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি তথা মিছাইল মানৱ ডক্টৰ APJ আব্দুল কালামৰ 9ম সংখ্যক মৃত্যুবাৰ্ষিকী। এই বিশেষ দিনটোত ক্ষেত্ৰীয় ডিমৰীয়া মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰী তথা শিক্ষক শিক্ষয়িত্ৰীয়ে শ্ৰদ্ধাৰে সোঁৱৰিলে মিছাইল মানৱগৰাকীক।
2010 চনত এই মহাবিদ্যালয়খনে সান্নিধ্য লাভ কৰিবলৈ সক্ষম হৈছিল এপিজে আব্দুল কালামৰ মহাবিদ্যালয়খনত এপিজে আব্দুল কালামৰ স্মৃতি জীয়াই ৰাখিবলৈ বৰ্তমানেও মহাবিদ্যালয় কৰ্তৃপক্ষই সংৰক্ষণ কৰি ৰাখিছে তেওঁৰ বহাচকী আৰু সাকুৱা কাপলেট হিঙৰ স্প্ৰে গেঙৰ মাষ্টাৰমাইণ্ডক গ্ৰেপ্তাৰ কৰা হৈছে এতিয়ালৈকে তিনিটা লম্পটক গ্ৰেপ্তাৰ কৰা হৈছে ইজাজুল হক মুকছিদুল আব্দুল কাছিম আৰু আব্দুল কালাম বিগত কেইবা মাহত একেখন গাঁৱতে 20গৰাকীতকৈ অধিক মহিলাক ধৰ্ষণ কৰিছে আৰু ডকাইতি কাণ্ড সংঘটিত কৰাৰ অভিযোগ আছে প্ৰথমে লুটপাট কৰে তাৰপিছতে মহিলাক নিৰ্যাতন চলায় ডকাইতৰ গেংটোৱে আৰু এই ঘটনাই সমগ্ৰ ঢিঙতে চাঞ্চল্য সৃষ্টি কৰিছে বৃহস্পতিবাৰে নিশাও এঘৰত লুটপাট চলাই বৃদ্ধাক ধৰ্ষণ কৰে ডকাইতৰ দলটোৱে স্প্ৰে মাৰি বৃদ্ধাগৰাকীক অচেতন কৰি প্ৰথমে লুটপাট কৰে আৰু তাৰপিছত অচেতন অৱস্থাতে দলবদ্ধভাৱে ধৰ্ষণ কৰাৰ অভিযোগ আছে বৰ্তমান জি এম চি এইচত জীৱন মৃত্যুৰে যুঁজি আছে মহিলাগৰাকীয়ে একেটা নিশা সংঘটিত হৈছে দুটাকৈ পৰিয়ালক লুটপাটৰ ঘটনা ডকাইতে বিষাক্ত স্প্ৰে ব্যৱহাৰ কৰাৰ ফলত গুৰুতৰভাৱে অসুস্থ হৈছে পাঁচজনকৈ লোক ঢিং আৰক্ষী কাক চাপিছে ভুক্তভোগী পৰিয়াল ইতিমধ্যে ঘটনা সন্দৰ্ভত ঢিং থানাত চাৰিটাকৈ গোচৰ ৰুজু হৈছে গুৱাহাটী কাহিলীপাৰা জঘন্য ঘটনা 57 বছৰীয়া লম্পটৰ কামনাৰ বলি হ'ল 10 বছৰীয়া এটি শিশু নিশা কাহিলীপাৰা সাংবাদিক কলনীত এই ঘটনাটো সংঘটিত হৈছে পৰিয়ালৰ গোচৰৰ ভিত্তিত ভগদত্তপুৰ আৰক্ষীৰ জালত পৰিছে লম্পট আফটাৰ আলী উৰফে চিলচৰীয়া প্ৰচণ্ড গৰমে ৰহিছে ৰাজ্য কেইবাদিনো ধৰি বৃদ্ধি পাইছে উষ্ণতা গৰমৰ প্ৰকোপত জীৱ জন্তুসমূহৰো হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰ মাজতে ভোটৰ পৰা দানৱ পৰাধী শক্তি বিভাগৰ লোড শ্বেডিঙে হাইৰাণ কৰিছে ৰাইজক দিনে নিশা লোড শ্বেডিঙৰ ফলত স্বাভাৱিক জনজীৱন ব্যাহত হৈছে ৰঙিয়াত গ্ৰীষ্ম প্ৰবাহত মৃত্যু হৈছে এজন খেতিয়কৰ খেতিপথাৰত কাম কৰি থকা অৱস্থাতে ঢলি পৰে লোকজন ততাতৈয়াকৈ ৰঙিয়াৰ এখন ব্যক্তিগত হাস্পাতালত ভৰ্তি কৰা হৈছিল যদিও চিকিৎসকে মৃত ঘোষণা কৰে যোগেন কলিতা নামৰ লোকজনক ৰাজ্যত পুনৰ বিত্তীয় প্ৰতিষ্ঠানৰ কেলেংকাৰী হোজাই মৰাজহাৰৰ পৰা কোটি কোটি টকা সংগ্ৰহ কৰি পলায়ন কৰিছে অমৰ ইণ্ডিয়া নামৰ ভুৱা বিত্তীয় প্ৰতিষ্ঠানটোৱে হাজাৰ হাজাৰ ক্ষুদ্ৰ ব্যৱসায়ী ধন আত্মসাত কৰি পলায়ন কৰাত এতিয়া হাহাকাৰ লাগিছে ব্যৱসায়ীৰ মাজত ঘটনা সন্দৰ্ভত একাংশ ভুক্তভোগীয়ে মৰাজহাৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে দীৰ্ঘদিনৰ পৰা অবৈধভাৱে ভুৱা বিত্তীয় প্ৰতিষ্ঠান চলাই ধন সংগ্ৰহ কৰি গৈছিল আমিৰ নামৰ এজন লোকে সমগ্ৰ ঘটনাৰ উচিত তদন্তৰ দাবী জনাইছে ভুক্তভোগীৰ লগতে মৰাজহাৰ ব্যৱসায়ী সন্থাই মঙ্গলদৈৰ আৰ এছ এছৰ বৰ্গ কেম্পত অঘটন বিদ্যুৎস্পৃষ্ট হৈ 17 বছৰীয়া কিশোৰৰ কৰুণ মৃত্যু নিহত কিশোৰজন মঙ্গলদৈ দাহা গাঁৱৰ বিকাশ দাস মটৰত শ্বৰ্ট চাৰ্কিটৰ ফলত সংঘটিত হৈছে এই হৃদয় বিদাৰক ঘটনাটো শিৱসাগৰ জিলাৰ আমগুৰি চাহ বাগিচাত অঘটন চাহপাত কঢ়িওৱা ট্ৰেক্টৰৰ চেপাত মৃত্যু ভুৱনেশ্বৰী টাচা নামৰ এগৰাকী মহিলাৰ আমগুৰি চাহ বাগিচাৰ তলৰ লাইনত এই ঘটনাটো সংঘটিত হৈছে হালুৱাটিং আৰক্ষীয়ে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰেক্টৰখন জব্দ নকৰাক লৈ ৰাইজৰ মাজত প্ৰতিক্ৰিয়া অসম মেঘালয় সীমান্ত জেল দুপাৰাত পথ দুৰ্ঘটনা আল্ট্ৰা বাছ এখনে একেটা দিশতে গৈ থকা পিক আপ ভানত প্ৰচণ্ড খুন্দা মৰাৰ ফলত নিয়ন্ত্ৰণ হেৰুৱা ৰাস্তাৰ কাষৰ দপুখুৰীত পৰি যায় ভানখন ইফালে পথৰ দাঁতিত থকা ঘৰৰ দেৱালত প্ৰচণ্ড খুন্দা মাৰে বাছখনে যাৰ ফলত দুৰ্ঘটনাটোত গুৰুতৰভাৱে দুগৰাকী যাত্ৰী আঘাতপ্ৰাপ্ত হয় অসমত মুছলিম বিবাহ আৰু বিচ্ছেদ আইন বাতিল কৰাৰ পূৰ্বে অসমৰ সংখ্যালঘু মুছলমান সম্প্ৰদায়ৰ বৌদ্ধিক সমাজ আৰু সংগঠনসমূহৰ নেতৃত্বৰ লগত আলোচনা কৰাৰ আহ্বান অসম ৰাজ্যিক জমিয়তৰ সভাপতি মৌলানা মুস্তাক আনফৰৰ দৰং আৰু হোজাই জিলাৰ উচ্ছেদিত ভূমিহীন পৰিয়ালক মাটিপট্টা আৰু সংস্থাপনৰ ব্যৱস্থা কৰাৰ লগতে এতিয়ালৈকে মুকলি আকাশৰ তলত থকা উচ্ছেদিতক অতি সোনকালে উপযুক্ত ব্যৱস্থা গ্ৰহণৰ দাবী জমিয়তৰ সভাপতি মৌলানা মুস্তাক আনফৰৰ কোকৰাঝাৰ জিলাৰ চালাকানীত অনুষ্ঠিত হোৱা এমহীয়া আৱাসিক ব্যৱহাৰিক প্ৰশিক্ষণ কাৰ্যসূচীৰ সামৰণি সম্পূৰ্ণ বিনামূলীয়া এমহীয়া আৱাসিক প্ৰশিক্ষণৰ কালচোৱা 10 বছৰৰ পৰা 12 বছৰ বয়সৰ 40গৰাকী ছাত্ৰীৰ মাজত বিভিন্ন বিষয়ত প্ৰশিক্ষণ প্ৰদান কৰা হয় কোকৰাঝাৰ এন টি পি চি আৰু বঙাইগাঁৱৰ চি এছ আৰৰ অধীনত বিভিন্ন বিদ্যালয়ত অধ্যয়নৰত ছাত্ৰীসকলৰ এমহীয়া আৱাসিক ব্যৱহাৰিক প্ৰশিক্ষণ কাৰ্যসূচী আৰম্ভ কৰা হৈছিল কাৰ্যসূচীত গণিতৰ প্ৰাথমিক জ্ঞান হিন্দী ইংৰাজী ভাষাৰ কথোপকথন যোগাসন সামৰিক কলা কম্পিউটাৰ আদি বিভিন্ন বিষয়ৰ ওপৰত প্ৰশিক্ষণ প্ৰদান কৰা হয় যোৰহাটৰ জাজিমুখত বানাক্ৰান্ত দুৰ্দশা পথৰ জৰাজীৰ্ণ অৱস্থাৰ বাবে জাজিমুখৰ 10-12খন গাঁৱৰ আজিও যোগাযোগ বিচ্ছিন্ন হৈ আছে প্ৰলয়ংকাৰী বানে সম্পূৰ্ণ বিধ্বস্ত কৰি থৈ গ'ল জাজিমুখৰ এই পথছোৱা যাৰ ফলত এতিয়া যাতায়াতৰ সমস্যাৰ সন্মুখীন হৈছে নৈপৰীয়া অঞ্চলটোৰ বাসিন্দা অম্বুজেছ আৰু শিৱসাগৰ নাট্য বিদ্যালয়ৰ উদ্যোগত এক পষেক ধৰি অনুষ্ঠিত কৰা হৈছে গ্ৰীষ্মকালীন শিশু নাট কৰ্মশালা কৰ্মশালাৰ অংশগ্ৰহণ 100গৰাকীৰো অধিক ছাত্ৰ ছাত্ৰীয়ে 28 আৰু 29 জুলাইত শিৱসাগৰত সদৌ অসম শিশু নাট সমাৰোহৰ প্ৰশিক্ষণ গ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীসকলে প্ৰদৰ্শন কৰিব নাটক কলিয়াবৰত উদ্ধাৰ হৈছে এডাল প্ৰকাণ্ড অজগৰ শিলঘাট নিবাসী সাংবাদিক নৃপেন কেওটৰ কুকুৰাৰ গঁৰালৰ পৰা উদ্ধাৰ কৰা হৈছে অজগৰডাল সৰ্পবন্ধু সঞ্জীৱ ডেকাই অজগৰডাল উদ্ধাৰ কৰি শিলঘাট কামাখ্যা সংৰক্ষিত বনাঞ্চলত মোকলাই দিয়ে
Rohat Hongorito Ekpot Durkot and Gutra Habe Ahoto Hussez on Rohar Bogori Gurit Guahati Paranoga of Pimuki, a conscuti, a piece palabra, prosondo kundamare Sayukabakora Durkotna, Gutra Habe Ahoto Huskuti, a rehist, Hanurizer Porta to Tatuakwe, Sikitello to Peron Kore, Ahoto Scuti and Vigoraki. Good Bangla Porto Hussez Rabator Ozari Pratamic Sikitello to his Hulos Note, Nirman Hompuno Kori Rizer, Hiawar Babi Mukolikora, a Sikitello Kunan, Kunu Sikitok Sestokormi Nai, Zarbabi Riza Zilke Sikitakawa, Naipa. As a poor emperor and bold Guahati Motum conduct Hatter Ferikiva, who could wear a park at Pani Bethi God stand or Kora Hussel Ferikiva. Pokita Hanma, Armpova, Lagalagar, and Posse Charkondor, Baba, Tamola Jatra, Nolbari Prabujot, Nat Tam Jatra, Duhob Hokter, Maharu Jokauria, Hong Kong Braikelega Jatra, and Pokosa Duhosonia Dolte. Nolbari Malikus sister to Ganti Park or Duroposta, Keval Habi, Jonkoler, Poripurse Park or Soti. সকলো দেখি শুনিও সকুমুদা কুলিৰ ভাত নলবাৰী পৌৰসভা একে সময়তে এসময় জাকজমকতাৰে পৰিপূৰ্ণ এই প্ৰাকখন পাৰ্কখনৰ এতিয়া এনে পৰিস্থিতি দেখি হস্তেতন ৰাইজ স্তম্ভিত হৈ পৰিছে ৰহাৰ জৰাবাৰী আলিকুছিত মহিলা নিৰুতে 18 জুলাই বিউটি পাৰ্লৰত জুৱাৰ পৰাই মহিলা গৰাকী নিৰুতে হৈ আছে পৰিয়ালৰ লোকে বিচাৰ খুচাৰ কৰিছে যদিও সন্ধান উলিয়াবলে সক্ষম নাই হোৱা লগতে সোণৰ আ অলংকাৰ আৰু 48000 নগদ ধন লৈ গৈছে অসম ৰাজ্যিক জমিয়তৰ সভাপতি মস্তাক আনফৰে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মালৈ সংখ্যালঘু সম্প্ৰদায়ৰ বিভিন্ন সমস্যা সমাধান সন্দৰ্ভত আলোচনা পত্ৰ প্ৰেৰণ কৰিছে যি সকল লোকে আধাৰ কাৰ্ডৰ পৰা বঞ্চিত হৈ আছে সেই সকল ব্যক্তিক আধাৰ কাৰ্ডৰ বাবে বায়োমেট্ৰিক আনলক কৰি দিয়াৰ বাবে চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছে জমিয়তৰ সভাপতি গৰাকীয়ে Paris's Masmoziat Greatest Show on Art, Arambo Hol Paris Olympic 2024, France's Kola Hongskriti Apurbo Homaharire Olympic Iti Hakor Beauty Kromi Ududhani Onusthanor Haki Hoidol Bissopaki, Zen Nodit Noka Jatrare Bissor Dupo Sokhon Dekhor Khelwai Mars Past Bharatiya Dolor Pataka Bohon Korile PV Sindhu Sarath Kamale. 11 আগস্ট পর্যন্ত ফ্রান্সৰ ৰাজধানী চহৰ পেৰিছত হ'ব বিশ্ব সৰ্ববৃহৎ ক্ৰীড়া মহোৎসৱ অলিম্পিক। সুদীৰ্ঘ 100 বছৰৰ অন্তত ফ্রান্সত অলিম্পিক ক্ৰীড়া মহোৎসৱ এবাৰ অলিম্পিকত মুঠ 35 বিধ খেলৰ 329টা প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। উদ্বোধনী অনুষ্ঠানত নৃত্য গীত পৰিৱেশন কৰে কানাডাৰ পপ ষ্টাৰ সেলিয়ন ডিয়নৰ লগতে লেডি গাগা। উদ্বোধনী অনুষ্ঠানত দেখা গ'ল পেৰিছৰ বিখ্যাত লুক মিউজিয়াম, ফ্রান্সৰ বিখ্যাত ন্যাশনেল লাইব্ৰেৰী দৃশ্য। ফ্রান্সৰ ন্যাশনেল লাইব্ৰেৰীত যেন প্ৰতিফলিত হ'ল প্ৰেমৰ নগৰী পেৰিছ। Actress Zulai Paris Olympic Prothom Khan Matchot Obotirno Hobo Lavlina Borgohain. Norway's Suniva Hofstadter Biruddhe Boxing Ringot Namibo Lavlina. 75 kg Hakat Khelibo Lavlina. Tokyo Olympic Bronze Potok Azuribole Hokkom Hoa Lavlinar Uporot Soku Osomvasi Logote Somogro Deshbasi. Ajir Pora Bharat Sri Lanka T20 Srinkhola Tinikhon Khelor Srinkhola Prothom Khan Match Arambho Hobo. আজি নিকা 7 বজাত সূর্য কুমার ইয়াদবৰ নেতৃত্বত শৃংখলাত অগ্ৰগতিৰ লক্ষ্যৰে নামিব টিম ইণ্ডিয়া অসমৰ ইয়ানে মূল একাদশত স্থান লাভৰ সম্ভাৱনা ধেমাজি জাপানীজ এনসেফেলাইটিছত আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যা বৃদ্ধি এই পৰ্যন্ত জিলাখনত 50জন লোকৰ ভিতৰত 25জন লোক জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে আৰু জাপানীজ এনকেফেলাইটিছত এতিয়ালৈকে সদৃশ ৰোগটো 25জন লোক আক্ৰান্ত হৈছে ইতিমধ্যে ধেমাজি জাপানীজ এনকেফেলাইটিছ ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটা এলেকাত স্বাস্থ্য বিভাগৰ তৰফৰ পৰা ফগিংৰ ব্যৱস্থা কৰা হৈছে লগতে এই অঞ্চলসমূহত 42,000খন উপযুক্ত আঠুৱা বিতৰণ কৰাৰ লগতে বিভিন্ন স্থানত সজাগতা সভা অনুষ্ঠিত কৰা হৈছে বজাৰ কাকি পথ নিৰ্মাণত ভয়ংকৰ দুৰ্নীতি 4 কোটি টকাৰ পথ নিৰ্মাণৰ কাম চলি থকা সময়তে সপৰা সপৰে উঠিল পথছোৱা লংকাৰ 1 নং কাকি চাৰিআলি পৰা 3 নং ড ব্লক গাঁও সংযোগী পথছোৱা অতি নিম্ন মানদণ্ডৰে নিৰ্মাণ হোৱা তেতিয়া খুবিত হৈ পৰিছে ৰাইজ মেৰাপানী 1 নং ওপৰ তৰানী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটো দুৰৱস্থাৰ উদঙাইছে স্বাস্থ্য বিভাগৰ ফুপুলা স্বৰূপ 2015 চনতে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈছে যদি বৰ্তমান সময়লৈকে স্বাস্থ্য কেন্দ্ৰটোত নাই চৰকাৰী চিকিৎসক নাৰ্ছ চিকিৎসালয়খন চোৱাচিতাৰ দায়িত্ব পালন কৰিছে এজন অস্থায়ী কৰ্মচাৰীয়ে স্থানীয় ৰাইজৰ অভিযোগ তৰানী প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটোলৈ নিযুক্তি দি পঠোৱা চিকিৎসক কৰ্মচাৰীসকল অন্য চিকিৎসালয়ত কৰ্মৰত হৈ আছে যাৰ বাবে দীৰ্ঘদিনে সাধাৰণ জনতাই স্বাস্থ্য কেন্দ্ৰটোৰ পৰা উপযুক্ত চিকিৎসা সেৱা লাভ নাই কৰা দক্ষিণ কোৰিয়া চীন মেক্সিকোৰ পিছতে চতুৰ্থ স্থান লাভ কৰা ভাৰতীয় দলে দলগত শাখাত পদক লাভৰ ইংগিত দিছে মহিলা আৰ্চাৰী দলৰ পিছতে কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে ভাৰতীয় পুৰুষ আৰ্চাৰী দলে মানৰ পিছতে কামপুৰত এতিয়া জাপানীজ এনকেফেলাইটিছে ধাৰণ কৰিছে ভয়ংকৰ ৰূপ কামপুৰ অঞ্চলত বৰ্তমানলৈকে দুজন লোকৰ মৃত্যু হোৱাৰ লগতে এনকেফেলাইটিছত আক্ৰান্ত হৈ জীৱন মৃত্যুৰে যুঁজিছে তিনিজন লোকে পেৰিছ অলিম্পিকত অংশ লৈছে অসম কইনা লাভলিনে কুকুৰবাৰে গোলাঘাট জিলাৰ বৰপথাৰৰ বাৰমুখীয়াত অৱস্থিত নিজ গৃহৰ পৰা সুদূৰ পেৰিছত থকা কইনা লাভলিনা শুভেচ্ছা জ্ঞাপন কৰিলে পিতৃয়ে উৎকট গৰমৰ মাজতে পুখুৰীত গা ধুবলৈ গৈ জুৰিয়া দুই বন্ধুৰ সলিল সমাধি এজনক উদ্ধাৰ কৰিবলৈ যাওঁতে আনজনো পানীত পৰি যায় পুখুৰীত পৰি যায় যতীন বৰা আৰু নিশান জ্যোতি বৰা
অনিগোদামত পুনৰ জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত আন এগৰাকী মহিলা পুনৰ জেইট আক্ৰান্ত হৈ গুৱাহাটীত চিকিৎসাধীন পুৰণিগোদামৰ লাটা বুৱা গাঁৱৰ এগৰাকী মহিলা বুধবাৰৰ পৰা অসুস্থ হৈ আছিল মহিলাগৰাকী জেইট আক্ৰান্ত মহিলাগৰাকীৰ প্ৰতিবেশী পৰিয়ালসমূহৰ সদস্যসকলৰ পৰা তেজৰ নমুনা সংগ্ৰহ কৰিছে স্বাস্থ্যকৰ্মীয়ে রাজ্যৰ প্ৰাক্তন মহাধিবক্তা প্ৰয়াত সুচেন্দ্ৰনাথ ভূঞালৈ শ্ৰদ্ধাঞ্জলি 3 আগষ্টত প্ৰয়াত ভূঞাৰ জন্মবাৰ্ষিকী উপলক্ষে বিশেষ আয়োজন প্ৰয়াত ভূঞাৰ শতবাৰ্ষিকী উপলক্ষে কলাক্ষেত্ৰত বক্তৃতা অনুষ্ঠান এছ এন ভূঞা সোঁৱৰণী ফাউণ্ডেশ্যনে আয়োজন কৰে অনুষ্ঠান মুখ্য বক্তা হিচাপে উপস্থিত থাকিব উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ বি আৰ গাভা গপুৰৰ ডফলাগড় চাহ বাগিচাৰ অফিচ লাইনৰ 7 নং ৱাৰ্ডত ধোৱা চাঙত জল জীৱন আঁচনি কোটিটকীয়া আঁচনিৰে পানী লাভ নকৰাত ক্ষোভিত শ্ৰমিক ৰাইজ বিশুদ্ধ খোৱা পানী বিচাৰি হাহাকাৰ ৰাইজৰ জল জীৱন আঁচনি সম্পূৰ্ণ হোৱাৰ পিছত মাত্ৰ এসপ্তাহে পানী পালে অঞ্চলটো ৰাইজে কলয়ংকাৰী বানৰ পিছত শোণিতপুৰৰ বৰচলাত ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ গৰা খহনীয়া খহনীয়াত যা গ'ল কেইবাটাও পৰিয়ালৰ বাসগৃহ আৰু পথ খহনীয়াক লৈ শংকিত বৰচলাৰ 1 নং বচাশিমলো বাসী কুম্ভকৰ্ণ নিদ্ৰাত বিয়াগুম জলসম্পদ বিভাগ বজাৰত শাক পাচলিৰ লগতে আলু পিঁয়াজৰ আকাশলংঘী মূল্য প্ৰতি কিলোত 5ৰ পৰা 7 টকা পৰ্যন্ত দাম বৃদ্ধি বেংগলৰ আলুৰ পাইকাৰী দাম 28ৰ পৰিৱৰ্তে বৰ্তমান 3700 টকা হ'লগৈ আগ্ৰাৰ পৰা অহা প্ৰতি কিলো আলুৰ বৰ্তমান মূল্য 3450 টকা দেশত 5খন দ্ৰুত উন্নয়ন ৰাজ্য তালিকাত অসমৰ নাম অন্তৰ্ভুক্ত হোৱাৰ দাবী তুলিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অসমত অসমৰ অৰ্থনীতিত জমা ধন বৃদ্ধি পোৱা বুলি মন্তব্য কৰি ৰাজ্যখনৰ 13% অৰ্থনৈতিক বিকাশ হোৱাৰ কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে অসমৰ বান পৰিস্থিতিৰ বাবে কেন্দ্ৰই 4,800 কোটি টকা মোকলাই দিয়াৰ কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে লগতে কামৰূপ সাৰ কাৰখানা আৰম্ভ কৰিবলৈ বিত্তমন্ত্ৰী সীতাৰমণলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে গেছ ক্ৰেকাৰ প্ৰকল্পৰ পৰিসৰ বৃদ্ধিৰো আহ্বান বঙাইগাঁও শোধনাগাৰ প্ৰকল্পৰ পৰিসৰ বৃদ্ধিৰো আহ্বান ব্যক্তিগত হাস্পাতালত আয়ুষ্মান কাৰ্ড দিয়াৰ কোনো যুক্তিয়ে নাই ব্যক্তিগত হাস্পাতালৰ আয়ুষ্মান কাৰ্ড বন্ধ হোৱাৰ পিছতে স্পষ্টীকৰণ দি দৰিদ্ৰ ৰোগীসকলক চৰকাৰী চিকিৎসালয়ত ভৰ্তি হ'বলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে বাইহাটে চাৰিআলিবাসীৰ বাবে সুখবৰ কানাডাৰ টৰণ্ট বিশ্ববিদ্যালয়ত গৱেষণাৰ বাবে জলপানী লাভ কৰিলে অৰ্ণৱ কাকতি নামৰ মেধাৱী ছাত্ৰজনে কমলপুৰৰ সমীপৱৰ্তী বৰুৱাজানী গাঁৱৰ অৰ্ণৱ কাকতিয়ে কৰ্কট ৰোগৰ ওপৰত গৱেষণা কৰাৰ বাবে জলপানী লাভ কৰিছে মাজবাট সমষ্টিৰ পুৰণি গৰৈবাৰী ভি চি ডি চিৰ অন্তৰ্গত দহলা পথাৰত এখন পকী দলঙৰ দুৰৱস্থা অঞ্চলটোত পকী দলং নিৰ্মাণ হ'ল যদিও মৰণত শৰণ যাতায়াত কৰিবলগীয়া হৈছে কিয়নো খহনীয়াৰ বাবে দলংখনৰ এটা ভাগ নৈত বিলীন হোৱাত এতিয়া পকী দলংখনত বাঁহৰ সাঁকোৰে জোৰা দি যাতায়াত কৰিবলগীয়া হৈছে 24 দিনে ব্যৰ্থ ঢিঙত মুক্ত বিচৰণ কৰি থকা বাঘটো বিভিন্ন প্ৰকাৰে বাঘটো কৰায়ত্ত কৰাৰ চেষ্টা কৰি আছে ৰাইজে বিঞ্জৰাবদ্ধ হোৱা নাই কিন্তু ঢেকীয়াপতীয়া বাঘটো হাতী লৈও ইতিমধ্যে চেষ্টা চলাই থকা হৈছে ৰাজ্যৰ বন বিভাগ শ্বিলঙৰ পৰা অহা বন বিভাগৰ বিশেষজ্ঞ বিফল হোৱাৰ পিছত পশ্চিমবংগৰ সুন্দৰবন অভিজ্ঞ দলৰ সহযোগত বাঘ ধৰিবলৈ সাজু হৈছে তিনিচুকীয়া দিয়ামলি চাহ বাগিচাত নাহৰ পুতুকীৰ মৃত্যু 2-3 দিনৰ পূৰ্বতে মৃত্যু হৈছে মৃত্যুৰ কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই বৰপেটা সত্ৰৰ প্ৰথম সত্ৰাধিকাৰ শ্ৰী শ্ৰী মথুৰা দাস বুঢ়া আটাৰ আদি ভিঠি নহাতীৰ পশ্চিম দিশৰ নৱনিৰ্মিত তোৰণৰ শুভ উদ্বোধন কৰে বৰপেটাৰ সত্ৰৰ ডেকা সত্ৰীয়া গৌতম পাঠকে উদ্বোধনী অনুষ্ঠানৰ পাছত বৰপেটা বিধানসভা সমষ্টিৰ প্ৰাক্তন বিধায়ক গুণীন্দ্ৰ নাথ দাসৰ সভাপতিত্বত অনুষ্ঠিত হয় এখন ধৰ্মীয় সভা বিশিষ্ট সংগীতজ্ঞ ৰমেন বৰুৱা নিৰ্দিষ্ট সন্দৰ্ভত অখিল গগৈ মন্তব্য প্ৰকাশ কৰিছে সংগীতজ্ঞ ৰমেন বৰুৱাক বিচাৰি উলিয়াব নোৱাৰাটো চৰকাৰৰ চৰম ব্যৰ্থতা বুলি উল্লেখ কৰিছে হঠাৎ পাঞ্জাৱীৰ ৰলাৰ স্কেটিং গ্ৰাউণ্ডত চলিল চৰকাৰৰ জেচিবি গ্ৰাউণ্ডত চলি আছিল গ্ৰীষ্মকালীন ৰলাৰ স্কেটিং কৰ্মশালা কিন্তু কোনো জাননী নিদিয়াকৈ হঠাৎ ভাঙি পেলোৱা হ'ল গ্ৰাউণ্ডখন এনে কাৰ্যই এতিয়া অভিভাৱক আৰু খেলুৱৈসকলক চিন্তিত কৰিছে অসম প্ৰকাশন পৰিষদৰ কিতাপ চুৰি কৰি আৰক্ষীৰ জালত পৰিছে চোৰ ধৃত চোৰটো গুৱাহাটী ভেটাপাৰাৰ আজিজুল হক বুলি জানিব পৰা গৈছে চুৰিকাণ্ডৰ পাছতে অসম প্ৰকাশন পৰিষদে পানীখাইটি আৰক্ষী চকীত এজাহাৰ দাখিল কৰে এজাহাৰ ভিত্তিত তদন্ত চলাই গুৱাহাটীৰ ভেটাপাৰাৰ পৰা আজিজুল হক নামৰ চোৰটোক গ্ৰেপ্তাৰ কৰিছে পানীখাইটি আৰক্ষীয়ে বঙাইগাঁও জিলাৰ শিঙিমাৰী 17 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়াৱহ পথ দুৰ্ঘটনা থিতাতে নিহত হৈছে এজন আহত হৈছে গুৰুতৰভাৱে 15জনকৈ লোক হাজোৰ বৰচলি পাৰঘাটত এতিয়া একাংশ নাৱৰীয়াই নিজ ইচ্ছাই সংগ্ৰহ কৰিছে ধন চৰকাৰী নীতি নিয়মক বুঢ়া আঙুলি দেখুৱাই একাংশ নাৱৰীয়াই মৰমতালি চলোৱাৰ অভিযোগ